দেউতা মই কালি সপোনত কি দেখিছো জানা মই বোলে মাৰ লগত শুই আছো দেউতা দেউতা মোৰ লগৰবোৰে কয় কিছুমান সপোন বোলে সঁচা হয় দেউতা মোৰ মাক দেখা সপোনটো কিয় সঁচা নহয় দেউতা আই সমান হ'ব কোন নয় সমান পাব কোন জয় হিন্দু হাই হেল্ল' নমস্কাৰ ৱেলকাম টু মাই ইউটিউব চেনেল শংকুৰাজ ডবলফৰ কি খবৰ আপোনালোকৰ নিশ্চয় ভালে আৰু মই ভালে আছোঁ আপোনালোকৰ মৰম আৰু আশীৰ্বাদত আজি ভিডিঅ'টো মই আগবঢ়াইছোঁ এজনী কণমানিয়ে এটা খুব সুন্দৰ নৃত্য পৰিৱেশন কৰিছে মানে এনেকুৱা এটা গীতত নৃত্য পৰিৱেশন কৰিছে যিসকলে চাব সকলোৱে মন প্ৰাণ ভৰি পৰিব মানে শব্দ নাই মই বহুতেই সুখী হ'লোঁ গীতটো দেখি মানে গীতটো শুনি নৃত্যটো দেখি গতিকে মই আগবঢ়ালোঁ আৰু মোৰ দৃঢ় বিশ্বাস প্ৰত্যেকগৰাকী ভিউৱাৰে ভিডিঅ'টো চাই ভাল পাব গীতটো শুনি ভাল পাব তো পলম নকৰি পলক উপভোগ কৰোঁ দেউতা মই কালি সপোনত কি দেখিছো জানা মই বোলে মাৰ লগত শুই আছো দেউতা দেউতা মোৰ লগৰবোৰে কয় কিছুমান সপোন বোলে সঁচা হয় দেউতা মোৰ মাক দেখা সপোনটো কিয় সঁচা নহয় দেউতা মোৰতো মাৰ লগত শুবলৈ মন যায় মাৰ লগত থাকিবলৈ মন যায় দেউতা মই ভগৱানক কি কওঁ জানা মাই য'তে আছে ভালে থাকক আৰু মোক তাৰ পৰা আশীৰ্বাদ কৰক মা মানে পৃথিৱী মা মানে শিক্ষক মা মানে বন্ধু মা মানে নিস্বাৰ্থ ভাল পোৱা এই ধুনীয়া পৃথিৱীখন তোমাৰ কাৰণেতো দেখা পালো মা